প্রপন্ডিয়া সুটি লৈ আহিছো এই মুহূৰ্তৰ এক খবৰ গৰিপুৰৰ সাহেবগঞ্জ বজাৰৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এখন বেলেনো বাহনে মহতিয়া লৈ গৈছে ব্যৱসায়িক প্ৰতিষ্ঠান আৰু তীব্ৰ বেগত আহিছিল বেলেনো বাহনখনৰ চালক গৰাকী হুৰাপান কৰি তেওঁ গাড়ী চলোৱাৰ অভিযোগ উত্থাপিত হৈছে আৰু সম্পূৰ্ণৰূপে ভাঙি চুৰমাৰ হৈ গৈছে দোকানখন আৰু ইয়াৰ পিছতে দোকানীয়ে এজাহাৰ দাখিল কৰিছে বেলেনো বাহনখনৰ চালক গৰাকীৰ বিৰুদ্ধে সমগ্ৰ অঞ্চলটোৰে চাঞ্চল্যৰ সৃষ্টি হৈছে এই ঘটনা কেন্দ্ৰ কৰি গৰিপুৰৰ সাহেবগঞ্জ বজাৰত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা এখন তীব্ৰবেগী বাহনে মহতিয়া লৈ গ'ল এখন ব্যৱসায়িক প্ৰতিষ্ঠান তীব্ৰবেগে বেলেনা বাহনৰ খুন্দাত চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে ব্যৱসায়িক প্ৰতিষ্ঠানখন আৰু ইয়াৰ পিছতে বৰ্তমান ব্যৱসায়ীগৰাকীয়ে এই সমগ্ৰ ঘটনাৰ সংক্ৰান্তত এজাহাৰ দাখিল কৰিছে বাহনৰ খুন্দাত ভাঙি চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে ব্যৱসায়িক প্ৰতিষ্ঠান সুৰাপান কৰি মাতাল হৈ বেলেনৰ চালকগৰাকীয়ে এই গাড়ী চলাই আহিছিল বুলি জানিব পৰা গৈছে তীব্ৰ বেগত আহি খুন্দা মাৰিছিল দোকানখন সম্পূৰ্ণৰূপে ভাঙি শেষ হৈ গ'ল দোকান এই ঘটনাত পতিত ব্যৱসায়ীগৰাকীয়ে বৰ্তমান দাখিল কৰিছে এজাহাৰ আৰক্ষীৰ ওচৰত বিৱৰিত এজাহাৰ দাখিল কৰিছে গাড়ীখনৰ চালক আব্বাছ আলীয়ে ঘটনাৰ পাছতে পলায়ন কৰিছে বুলি জানিব পৰা গৈছে আৰক্ষীয়ে এতিয়া আব্বাছ আলীক বিচাৰি অভিযান আৰম্ভ কৰিছে গৰিপুৰৰ চাহাবগঞ্জ বজাৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে এখন ব্যৱসায়িক প্ৰতিষ্ঠান ভাঙি চূৰ্ণ বিচূৰ্ণ কৰি পেলালে এখন তীব্ৰবেগে বেলেনো বাহনে তীব্ৰবেগত বেলেনো বাহনখন চলাই আহিছিল ব্যৱসায়ীগৰাকীৰ বাহনখন ভাঙি পেলালে যিগৰাকী লোক আহিছিল তেওঁ সুৰাপান কৰি আহিছিল বুলি জানিব পৰা গৈছে বাহনৰ খুন্দাত সম্পূৰ্ণৰূপে ভাঙি শেষ হৈ গ'ল দোকানখন সুৰাপান কৰি মাতাল হৈ বেলেনৰ চালকগৰাকীয়ে গাড়ী চলাই আহিছিল বুলি উল্লেখ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে আৰু ব্যৱসায়ীগৰাকীয়ে উল্লেখ কৰিছে যে কিমান তীব্ৰ বেগত আহি বাহনখনে খুন্দা মাৰিছিল ব্যৱসায়িক প্ৰতিষ্ঠানত আৰু ইয়াৰ পিছতে বৰ্তমান ব্যৱসায়ীগৰাকীয়ে এজাহাৰ দাখিল কৰিছে আৰক্ষীৰ ওচৰত গাড়ীখনৰ চালক আব্বাছ আলী বৰ্তমান পলাতক অৱস্থাত আছে এই ঘটনাৰ পাছৰ পৰা আব্বাছ আলীয়ে পলায়ন কৰিছে বুলি জানিব পৰা গৈছে আব্বাছ আলীক বিচাৰি এতিয়া আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান গৰিপুৰৰ চাহেবগঞ্জ বজাৰত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা আৰু ইয়াৰ পাছৰ পৰিৱেশ এই মুহূৰ্তত আমি দেখুৱাইছোঁ গৰিপুৰৰ চাহেবগঞ্জ বজাৰত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে তীব্ৰ বেগত অহা এখন বাহনে ভাঙি পেলালে এখন দোকান আৰু যিগৰাকী ব্যৱসায়িক প্ৰতিষ্ঠানৰ ব্যৱসায়ী আছিল তেওঁ বৰ্তমান এজাহাৰ দাখিল কৰিছে আৰক্ষীৰ ওচৰত শেহতীয়াকৈ আৰক্ষীয়ে এইদৰে ঘটনাস্থলীত উপস্থিত হৈছে তদন্ত আৰম্ভ কৰিছে কিন্তু দুৰ্ঘটনা সংঘটিত কৰা বেলেনো বাহনৰ চালকগৰাকীয়ে এতিয়াও পলাতক অৱস্থাত আছে মোবাইল মোবাইল চলে কাজ।